এইটো দীপাংক কুমাৰ নাচ, তাৰ মই যিটো মানুহে নতুন ৰাজনৈতিক গা আন্দোলনৰ পাছত নতুন ৰাজনৈতিক দল খুলিবলৈ কৈ আচলতে পিছত যিটো দলৰ বিৰোধিতা কৰি ৰাজনৈতিক দল খুলিলে সেই দলত যোগদান কৰিলে, এই দীপাংক কুমাৰ নাথৰ কোনো মুখৰ ভেলু নাই আৰু তাৰ মুখত মুখখন ৰাইজে চিনি পাব। অসমৰ ৰাইজেই বিশ্বাসঘাতক জাতিৰ গাদ্দাৰী এই দীপাংক কুমাৰ নাথক চিনি পাবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ যে সদৌ অসম ছাত্ৰ সন্থাৰ পৰা মোক আৰু চিত্ৰৰঞ্জন বসুমতাৰীক দলৰ নেতৃত্ব ল'বলৈ কৈ পিছত আহিম বুলি কৈ আচলতে তেওঁ মূৰ পুলুকা মাৰি আজিৰ তাৰিখত তেওঁ জাতি দুহিতাৰ পৰিচয় দিছে। সেইকাৰণে দীপাংক কুমাৰ নাথৰ মই আৰু মুখখনত এডাল ৰছীৰে বান্ধিছোঁ, সেই ৰছীডাল হ'ল দি আচলতে তাৰ মুখখন বান্ধিছোঁ আৰু দীপাংক কুমাৰ নাথৰ মই মুখ এই জাতিদ্ৰোহী গাদ্দাৰটোক আচলতে অসমৰ ৰাইজে চিনি পোৱা প্ৰয়োজনীয়তা আছে। এইটো দীপাংক কুমাৰ নাচ, তাৰ মই যিটো মানুহে নতুন ৰাজনৈতিক গা আন্দোলনৰ পাছত নতুন ৰাজনৈতিক দল খুলিবলৈ কৈ আচলতে পিছত যিটো দলৰ বিৰোধিতা কৰি ৰাজনৈতিক দল খুলিলে সেই দলত যোগদান কৰিলে, এই দীপাংক কুমাৰ নাথৰ কোনো মুখৰ ভেলু নাই আৰু তাৰ মুখত মুখখন ৰাইজে চিনি পাব। অসমৰ ৰাইজেই বিশ্বাসঘাতক জাতিৰ গাদ্দাৰী এই দীপাংক কুমাৰ নাথক চিনি পাবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ যে সদৌ অসম ছাত্ৰ সন্থাৰ পৰা মোক আৰু চিত্ৰৰঞ্জন বসুমতাৰীক দলৰ নেতৃত্ব ল'বলৈ কৈ পিছত আহিম বুলি কৈ আচলতে তেওঁ মূৰ পুলুকা মাৰি আজিৰ তাৰিখত তেওঁ জাতি দুহিতাৰ পৰিচয় দিছে। সেইকাৰণে দীপাংক কুমাৰ নাথৰ মই আৰু মুখখনত এডাল ৰছীৰে বান্ধিছোঁ, সেই ৰছীডাল হ'ল দি আচলতে তাৰ মুখখন বান্ধিছোঁ আৰু দীপাংক কুমাৰ নাথৰ মই মুখ এই জাতিদ্ৰোহী গাদ্দাৰটোক আচলতে অসমৰ ৰাইজে চিনি পোৱা প্ৰয়োজনীয়তা আছে। এইটো দীপাংক কুমাৰ নাচ, তাৰ মই যিটো মানুহে নতুন ৰাজনৈতিক গা আন্দোলনৰ পাছত নতুন ৰাজনৈতিক দল খুলিবলৈ কৈ আচলতে পিছত যিটো দলৰ বিৰোধিতা কৰি ৰাজনৈতিক দল খুলিলে সেই দলত যোগদান কৰিলে, এই দীপাংক কুমাৰ নাথৰ কোনো মুখৰ ভেলু নাই আৰু তাৰ মুখত মুখখন ৰাইজে চিনি পাব। অসমৰ ৰাইজেই বিশ্বাসঘাতক জাতিৰ গাদ্দাৰী এই দীপাংক কুমাৰ নাথক চিনি পাবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ যে সদৌ অসম ছাত্ৰ সন্থাৰ পৰা মোক আৰু চিত্ৰৰঞ্জন বসুমতাৰীক দলৰ নেতৃত্ব ল'বলৈ কৈ পিছত আহিম বুলি কৈ আচলতে তেওঁ মূৰ পুলুকা মাৰি আজিৰ তাৰিখত তেওঁ জাতি দুহিতাৰ পৰিচয় দিছে। সেইকাৰণে দীপাংক কুমাৰ নাথৰ মই আৰু মুখখনত এডাল ৰছীৰে বান্ধিছোঁ, সেই ৰছীডাল হ'ল দি আচলতে তাৰ মুখখন বান্ধিছোঁ আৰু দীপাংক কুমাৰ নাথৰ মই মুখ এই জাতিদ্ৰোহী গাদ্দাৰটোক আচলতে অসমৰ ৰাইজে চিনি পোৱা প্ৰয়োজনীয়তা আছে।